ৰেলৰ ৰেলেৰে গৃহমুখী হোৱা অসমীয়া যুৱক দুৰ্বৃত্তৰ কবলত পৰি সৰ্বশান্ত হৈছে। এই ঘটনা ঘটিছে যোৱা নিশা ৰঙিয়াৰ পৰা থাৰমতি অভিমুখে অহা ৰেলত। উল্লেখ্য যে ভূটানৰ কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতি অহাৰ পথত অসমৰ অচিনাক্ত এজন যুৱক দুৰ্বৃত্তৰ দ্বাৰা সৰ্বশান্ত হয়। এই খবৰে লক্ষীমপুৰৰ নাৰায়ণপুৰত চাঞ্চল্যৰ সৃষ্টি কৰিছে। অচিনাকি যুৱকজনে নাৰায়ণপুৰৰ যুৱক গোপাল ফুকনৰ সৈতে প্ৰথম চিনাকি হয়। নিজকে এজন মুছলমান যুৱক হিচাপে পৰিচয় দিয়া অচিনাকি যুৱকজনে কথা বতৰাৰ মাজতে নিজে বিস্কুট খায় আৰু অসমীয়া যুৱকজনকো বিস্কুট খাবলৈ দিয়ে। বিস্কুটৰ সৈতে নিচাজাতীয় দ্ৰব্য খুৱাই দুৰ্বৃত্তই লুটি নিলে মোবাইল সহ নগদ ধন, বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ। অতি দুখীয়া পৰিয়ালৰ যুৱক গোপাল ফুকনে কেইবামাহৰ পূৰ্বে কামৰ সন্ধানত ভূটানলৈ গৈ ঘৰলৈ উভতি অহা নাৰায়ণপুৰৰ গোপাল ফুকনে ৰঙিয়াৰ পৰা হাৰমতি ৰেল ষ্টেচনলৈ আহি থকা পথত ৰেলত সংঘটিত হয় এই ঘটনা। কথমপি প্ৰাণ ৰক্ষা কৰি ঘৰ ওলালহি নাৰায়ণপুৰৰ গোপাল ফুকন। অসমৰ ৰাইজক সৰ্বশান্ত হোৱা গোপাল ফুকনে সজাগ হ'বলৈ আহ্বান জনাইছে। ৰঙিয়াৰ পৰা টিকেট কাটিলোঁ, 9:30 বজাত ট্ৰেইন আছিলে, আহি আছিলোঁ হাৰমতিলৈকে কাটিছোঁ মই, হাৰমতিলৈকে আহিম তাৰমানে। তাৰপৰা অচিনাক্ত এজন মানুহে তাৰমানে মোৰ 2টামান বজাৰ পৰা মই 7 ঘণ্টামান তাত ৱেইট কৰিছোঁ। ৱেইট কৰাৰ পিছতে তাৰপিছতে ট্ৰেইন আছে দিনৰ আবেলি 7 ঘণ্টামান। তাৰপৰা সেই মানুহজনে মোৰ লগতে চিনা পৰিচয় হয় লখিমপুৰলৈ অহা বুলি কৈ প্ৰলোভন কৰি পেলাইনি তাৰপিছতে মোক ক'লে, টিকেটো দেখুৱাইছে মোক, বোলে বোলে 205 ট্ৰেইনৰ টিকেট লৈছে, PNR নম্বৰটো পোৱা নাই। মই PNR নম্বৰ চাই দিছোঁ, চব চাই দিছোঁ, তাৰপৰা ছিট নম্বৰ পোৱা নাই। মই ছিট নম্বৰ মোৰ কনফাৰ্ম হ'ল, মই অনলাইনত টিকেট কৰি আহিছিলোঁ, ইমাৰ্জেঞ্চি আহিবলগীয়া হোৱাৰ কাৰণে। তাৰপিছতে সেই মানুহজনকে মোক ক'লে বোলে ময়ো যাম লখিমপুৰলৈ, তেতিয়াহ'লে একেলগে যাওঁ। মই বোলো ঠিক আছে, ব'লক একেলগে যাওঁ লখিমপুৰলৈ, যদি যাব মই হাৰমতিলৈকে যাম বুলি কৈ আহিলোঁ। আহি অহাৰ পিছতে সেই মানুহজনকো মই সহায় কৰিলোঁ, এনে চাহ খোৱালোঁ, পাণ খোৱালোঁ, বা কিবা কিবি ছিট নাম্বাৰ টিট নাম্বাৰ চব কনফাৰ্ম কৰি দিয়াৰ পিছতে মানুহজন আমাৰ অসমীয়া ভাষা কোৱা নাই, কিন্তু মিয়াৰ মানুহ বুলি কৈছে, সি আলি বুলি লিখিছে, নামটো সম্পূৰ্ণ মই নাজানো। তাৰপিছতে ট্ৰেইনত উঠিলোঁ, ট্ৰেইনৰ যেতিয়া টাইম হৈছে, ট্ৰেইনত উঠাৰ পিছতে তাৰপিছতে মোক কৈছে চাহ খাওক বুলি, মই বোলো চাহ নাখাওঁ, তথাপিতো বোলে সেই কিবা এটা হ'লেও খাওক, মই বোলো একো নাখাওঁ, মই চাহ দিছে, চাহ মই নাই খোৱা। তাৰপৰা কৈছে বোলে বিস্কুট এটা পকেটৰ পৰা উলিয়াই দিছে, এই বোলে বিস্কুট এটা হ'লেও খাই চাওক। মই তেতিয়া ফোনত তাৰমানে ঘৰৰ পৰা ফোন আহিছিলোঁ, ফোনটো বিজি আছিলে, ফোনত অকণ বিজি হৈ থাকোঁতে কথাৰ ভ্ৰমণতে তাৰমানে সেই বিস্কুটটো মই একাউণ্ট মাৰি পেলাইনি বাকীখিনি পেলাই দিলোঁ। পেলাই দিয়াৰ লগে লগে তাৰপিছতে সেই মানুহজনে মই আকৌ তাইক ছিটৰ ব্যৱস্থা কৰি পেলাইনি ছিটত শোৱালোগৈ। শুৱাই পেলাইনি তাৰপিছতে মই আহি পেলাইনি মই বোলো এনেই অকণমান আৰাম কৰোঁ বুলি কওঁতে টোপনি গ'লোঁ, টোপনি গৈ আহি পেলাইনি মই ডাইৰেক্ট আকৌ হাৰমতিতে লগ পাইছোঁ। তাৰপিছতে হাৰমতি লগ পাই সাৰ পাই পেলাইনি চাইছোঁ, মোৰ মানি পাছ নাই, মোৰ হেৰি নাই, কি কয় মোবাইল নাই, আৰু মোৰ ডাঙৰ বেগটো নাই, আৰু সেই মানুহজনো নাই। গতিকে মই তেতিয়া মানে নিচা মানে কি কি বস্তু খোৱালে, কি খোৱালে হয়তো মোৰ হিচাপত কিবা হুঙাইও দিব পাৰে, আৰু বিস্কুটটোতো অকণমানেই মই খাইছিলোঁ, কিন্তু ইমান জাল হ'ব নালাগে, কিবা হুঙাই দিছে চাগে। আৰু মোৰ বস্তু বহুতখিনি হেৰাই গ'ল, মানি পাছটোত ভোটাৰ আইডি কাৰ্ড আছিলে অৰিজিনেল, পান কাৰ্ড আছিলে, তাৰপিছতে আধাৰ কাৰ্ড আছিলে, ATM কাৰ্ড আছিলে, তাৰপিছতে আকৌ যোনটো বেগত আছিলে বেগত মোৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখিনি, হাইদ্ৰপাৰ কৰ্পৰেশ্যনৰ প্ৰজেক্টৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখিনি আছিলে, সেইখিনিও নাই। আৰু কাপোৰ কানিটোতো নিলেই নিলেই, আৰু মোবাইলটোও নিলে, আৰু মোবাইলটোত মোৰ বহুত হেৰি আছিলে, এই ডকুমেণ্টছখিনি আছিলে তাতো। গতিকে সেইকাৰণে মই অলপ দুখ লাগিছোঁ, আৰু অসমবাসী ৰাইজক ক'ব বিচাৰিছোঁ, মই এইটোকে অনুৰোধ কৰিব বিচাৰিছোঁ যে আপোনালোকে সজাগ হওক, কোনো এটা বস্তু কোনোবাই যদি ট্ৰেইনত দিয়ে বা খাবলৈ অচিনাক্তি ব্যক্তিয়ে, ওচৰলৈ আপোনালোকে নাযাব, কিবা হেৰি নকৰিব। মোৰ কি হৈছিলে, মোৰেই ভুল হৈ গ'ল চাগে, নাজানো, কিন্তু মই বিশ্বাসত লোৱাৰ কাৰণে বহুত বিশ্বাসত কৰিছিলোঁ, আৰু বিশ্বাসত ল'বও নালাগে। গতিকে সকলো সজাগ হওক, আৰু ট্ৰেইনৰ কৰ্তৃপক্ষকো মই ক'ব বিচাৰিছোঁ যে আপোনালোকেও অকণমান এই বিষয়লৈ অকণমান তদন্ত কৰক আৰু চাওক। আৰু যদি ডকুমেণ্টছখিনি কোনোবাই পায়, জন ব্যক্তি পায়, মোৰ নাম শ্ৰী গোপাল ফুকন, আপোনাৰ যদি পায় তেতিয়াহ'লে মোৰ কণ্টেক্ট নাম্বাৰ মই হেৰি কৰিম বাৰু, তাত দিম বাৰু, তাত আপুনি মোক যোগাযোগ কৰি পেলাইনি ডকুমেণ্টছখিনি মই পালে হৈ যাব। নাৰায়ণপুৰৰ পৰা জয়ন্ত কুমাৰ হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।